বন্ধুসকল কিমান আৰু আনবক্সিং কৰিম এতিয়া 15টা মান বক্স পৰি আছে আনবক্সিং কৰিবলৈ বাকি আছে এবাৰ সকলো আনবক্সিং পাব আপোনালোকে প্ৰতিদিনে আপোনালোকে এটা কৈ আনবক্সিং ভিডিও পাব আৰু তাৰ বাবে আপোনালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু সাবস্ক্ৰাইব কৰিলে আপোনালোকে সদায় এটা কৈ আনবক্সিং ভিডিও পোৱাৰ লগতে বহুত বস্তু চাব পাৰিব এই চেনেলত বা টেকনিক্যাল এনালাইসিস চেনেলত বন্ধুসকল আজিও মই আপোনালোকৰ আগত লৈ আহিছো এটা আনবক্সিং ভিডিও আৰু মই ভাবো যে এই প্ৰডাক্টটো আপোনালোকে কেতিয়াও চোৱা নাই বা মই আজি যেটো প্ৰডাক্টটো আনবক্সিং কৰিম সেই প্ৰডাক্টটো আপুনি আগতে কেতিয়াও চোৱা নাই তো বেছি কথা নকৈ আহক বন্ধুসকল আজিৰ এই ভিডিওটো আমি আৰম্ভ কৰো আৰু এই প্ৰডাক্টটো আনবক্সিং কৰো তো হেল্ল বন্ধুসকল মোৰ নাম মালেক মোৰ লগত আছে লিলিমাস্টাৰ আৰু মই আছো আপোনাৰ লগত তো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো বন্ধুসকল এতিয়া আমি এই বক্সটো খুলিম আৰু চাম ইয়াৰ ভিতৰত কি আছে আৰু আপোনালোকে চাব পাৰিছে যে কোম্পানীৰ ফালৰ পৰা এটা নোট দিছে আৰু ইয়াতে লিখিছে যে মানে বক্সটো খোলাৰ সময়ত ভিডিও বনাই ল'ব কাৰণ বখতো এই বক্সটোত যদি কোনো ধৰণৰ প্ৰডাক্ট নাথাকে বা মিছা বস্তু থাকে বা ডুপ্লিকেট বস্তু থাকে তেতিয়া আমাৰ এই ভিডিওটো দেখুৱালে আমি এই পাৰ্সেলটো ৰিটাৰ্ণ কৰিব পাৰিম আৰু কোম্পানীৰ ফালৰ পৰা আৰু এটা এনেকুৱা বস্তু আমাক সেন্ড কৰিব বা পঠাই দিব আৰু আপোনালোকে চাই আছে বন্ধুসকল যে মই প্লাষ্টিকটো ছিঙিলো আৰু এতিয়া আমি চাম যে ইয়াৰ ভিতৰত কি আছে মই বাহিৰ কৰি আছো আমি প্লাষ্টিকৰ পৰা এই বক্সটো বাহিৰ কৰিলো আৰু ইয়াতে আপোনালোকে দেখা পাইছে মিলিয়ন কেसेছ আছে লিখা আৰু এতিয়া আমি বক্সৰ পৰা কভাৰটো বাহিৰ কৰিম মানে গ্লাস কভাৰটো বাহিৰ কৰিম আৰু আপোনালোকে চাই আছে সেফটি গাৰ্ড মানে বাবল পেপাৰেৰে আমাৰ কভাৰটো সেভ কৰা আছে আৰু বন্ধুসকল মই আৰু এটা বস্তু দেখুৱাই আছো আৰু আপোনালোকে চাব যে এই বস্তুটোত আপোনালোকে চাই আছে এই সৰু কভাৰটোত এটা স্ক্রিন গ্লাস আছে মানে আমার ক্যামেরার গার্ড আছে মানে সেফটি গার্ড বলি আমি কব পারিম মানে যাতে আমার ক্যামেরাটো নষ্ট নহয় সেইভাবে এই বস্তুটো মই এক্সট্রা 300 টাকা দি কিনিছো বা অর্ডার কৰিছো আৰু আপোনালোকে চাই আছে যে এইটো আমাৰ গ্লাস কভাৰটো আমাৰ বাহিৰ হৈছে বন্ধুসকল বৰ্তমান আপোনালোকে যিখন কভাৰ চাই আছে মানে মই যেটো কভাৰ আপোনালোক দেখুৱাইছো এই কভাৰটো সম্পূৰ্ণ গ্লাসৰ হয় অলপ প্লাষ্টিক নাই বা ইয়াতে অন্য কোনো ধৰণৰ মেটেল নাই সম্পূৰ্ণ গ্লাসৰ এই কভাৰটো হয় আৰু মই এতিয়া আপোনালোকক দেখুৱাম মানে মোৰ A7 মোবাইলত লগাই দেখুৱাম যে ইয়াৰ ডিজাইন কেনেকুৱা হয় আৰু তাৰ বাবে আপোনালোকক দেখুৱাম মানে এই কভাৰটো আগত খুলিব লাগিব মানে এনেকুৱা ইয়াতে আপোনালোকে চাব যে ইয়াতে চুম্বকৰ দৰে বস্তু আছে মানে ইয়াতে 4টা চুম্বক মানে প্ৰায় 16টা চুম্বক আছে ইয়াতে আপোনালোকে চাওক ইয়াতে চুম্বক আছে আৰু ইয়াতে আছে ইয়াতে আছে ইয়াতে আছে আৰু চাৰিও পিনে ইয়াতে চুম্বক আছে যে সেই চুম্বক বিলাকে আমাৰ এই কভাৰটো ধৰি ৰাখে বা মোবাইলটোক ধৰি ৰাখিব আৰু আপোনালোকে এতিয়া চাওক কেনেকৈ আছে ইয়াতে চুম্বকবোৰ লাগি আৰু আপোনালোকে এতিয়া চাব যে মোৰ Samsung A7 মোবাইলত আমি এই কভাৰটো মানে মই এই কভাৰটো লগাম আৰু তাৰ আগতে মই যিখন এক্সট্ৰা এটা সেন্সৰ বা স্ক্রিন গাৰ্ড বুলি কিনিছো সেই সেন্সৰটো মই ইয়াতে লগাম যাতে ক্যামেৰাটো নষ্ট নহয় তাৰ বাবে মই যিখন 300 টকাৰে কিনিছো এক্সট্ৰা এটো লগাইছো আপোনালোকে চাই আছে আৰু এতিয়া লগা হল মানে সেন্সৰৰ লগত প্ৰথমতে মিলাই ল'ব লাগিব ভালকৈ নহলে নহব আৰু এটো আগত ভাল কৰি লগাই তাৰ পিছত মই দেখুৱাই আছো আপোনালোকক মই আগতে এটো লগাই লও তাৰ পিছত আপোনালোকে চাই থাকক আৰু লগা হল আৰু এবাৰ ভাল কৰি ঘঁহি দিও যাতে আঠাটো ভাল কৰি লাগি যায় আৰু আপোনালোকে চাওক ইয়াতে লিখা আছে ক্যামেৰা সেফটি আপোনালোকে এতিয়া চাওক যে মই কেনেকৈ মোবাইলৰ লগত এটাচ কৰো আৰু লগাও মই এতিয়া মোবাইলৰ লগত লগাম এটাচ কৰিলো মোবাইলৰ লগত আৰু আপোনালোকে চাব এতিয়া যে যেতিয়া মই দিম সম্পূৰ্ণ লাগি যাব কোনো ধৰণৰ আঠা নাই চুম্বকৰ সহায়ত আমাৰ এই কভাৰটো লাগি গৈছে আৰু আপোনালোকে চাওক মই বাহিৰত ওলাইছো সম্পূৰ্ণ গ্লাসৰ কভাৰ এনেকুৱা কভাৰ হয়তো আপোনালোকে আগতে কেতিয়াও দেখা নাই সকলো সাইডতে আপোনালোকে দেখা পাইছে গ্লাস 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 কোনো ধৰণৰ ব্লেক বস্তু নাই বা মেটেল নাই চাওক ফিলিপ কভাৰৰ দৰে আমি এনে লগাই থৈ দিছো কিন্তু কোনো ধৰণৰ ইয়াতে আঠা নাই বা কোনো ধৰণৰ সেফটি নাই এই কভাৰটো মাথন চুম্বকৰ সহায়ত লাগি আছে আৰু বন্ধুসকল মই কৈ দিও যে এই প্ৰডাক্টৰ দাম লৈছে 1299 টকা তো বন্ধুসকল আপোনালোকে আজিৰ এই আনবক্সিং ভিডিওটো চালে আজি আপোনালোকে কমেন্টত জনাওক যে আপোনালোকে এনেকুৱা ধৰণৰ প্ৰডাক্ট আগতে চাইছে নে নাই আশা কৰো বন্ধুসকল আপোনালোকৰ এই ভিডিওটো ভাল লাগিছে যদি ভাল লাগিছে তেনে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু কিন্তু বন্ধুসকল আপোনালোকে এই চেনেলটো বা টেকনিক্যাল এনালাইসিস চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন আনবক্সিং ভিডিও আপোনালোকে সদায় পাব আৰু তাৰ বাবে আপোনালোকে সাবস্ক্ৰাইবৰ লগতে কাষত থকা নোটিফিকেশন আইকনটো প্ৰেছ কৰি দিব তেতিয়ালৈকে আপোনালোকে ভাল থাকে বস্তুটো এই কামনাৰে আজিৰ ভিডিওটো আমি কৰিলো থ্যাংক ইউ সো মাচ আৰু আপোনালোকৰ লগত দেখাব নতুন এটা আনবক্সিং ভিডিওতে